নমস্কাৰ কৃষক বন্ধুসকল আছাম এগ্ৰিকালচাৰ টিপছ ইউটি চেনেলসকলকে স্বাগতম জনাইছোঁ তেখেতক বন্ধুসকল আজি এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত এই সৰু ভিডিঅ'টো মই প্ৰস্তুত কৰিলোঁ আশা কৰোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু ভিডিঅ'টো লাইক এটা নিশ্চয় কৰিব তেখেক বন্ধুসকল ইয়াৰ মই অনুৰোধ এইটোৱে জনাম যে আজিৰ ভিডিঅ'টো এইকাৰণে অত্যন্ত বুলি কৈছোঁ যে আজি জৈৱ পদ্ধতিত আপোনালোকে কেনেকৈ খেতি কৰিব আৰু আমি যিবিলাক ৰাসায়নিক পদ্ধতিত খেতি কৰা খেতিৰ হয়তো শাক পাচলি আমি খাই আছোঁ এইবিলাকে আমাৰ শৰীৰৰ কেনেধৰণে ক্ষতি কৰি আছে গতিকে তাৰ ওপৰতে আজিৰ এই ভিডিঅ'টো মই প্ৰস্তুত কৰিছোঁ তেখে বন্ধুসকল খেতি সন্দৰ্ভত বিভিন্ন ভিডিঅ' চাই থকাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰে যাতে পৰৱৰ্তী সময়ত মই যি ভিডিঅ' আপলোড দিওঁ আপোনালোকে হয়তো তৎক্ষণাত পাই যায় আৰু ভিডিঅ'টো লাইক এটা নিশ্চয় কৰিব তেখে বন্ধুসকল আপোনালোকে জানে বা আমি জানো যে বৰ্তমান অসমত বা ভাৰতত কেঞ্চাৰ হাই প্ৰেছাৰ ষ্টক বা ডায়েবেটিছ এইবিলাক বেমাৰ বহুত বৃদ্ধি পাইছে আৰু এইবিলাকৰ মূল কাৰণ আপোনালোকে জানেনে এইবিলাকৰ মূল কাৰণ হৈছে যিবিলাক আমি ভেজাল খাদ্য খাওঁ বিশেষকৈ শাক পাচলি আৰু এইবিলাকৰ পৰাই এই বেমাৰবিলাকৰ উৎপত্তি হয় আৰু হয়তো আমি এইখিনিও জানো বা এই কথাটোও জানো যে আমাৰ আটা আবুহঁতে এইবিলাক বেমাৰ ভুগিব লগা নাছিল হোৱা নাছিল বা তাহানিৰ দিনবিলাকত এইবিলাক বেমাৰ হোৱাও দেখা নাছিল যে আগৰ যিবিলাক বুঢ়া বুঢ়ী এতিয়াও আছে তেওঁলোকৰ বয়স মানে আশীৰ ওপৰত বা এশ বছৰলৈকে এওঁলোকে জীয়াই আছে কিন্তু বৰ্তমান যিবিলাক মানুহ আমি দেখিবলৈ পাইছোঁ যে কম বয়সত বিভিন্ন বেমাৰ আজাৰত হয়তো ঢুকাই আছে বা আমি ঢুকা গতিকে তাৰ মূল কাৰণ হৈছে আমি বিভিন্ন যিবিলাক ভেজাল খাদ্য খাওঁ শাক পাচলি খাওঁ এইবিলাকত বিভিন্ন কেমিকেল ব্যৱহাৰ কৰা হয় আৰু কেমিকেলৰ ব্যৱহাৰ সঠিক নোহোৱাৰ কাৰণেও এইবিলাক হয়তো আমাৰ স্বাস্থ্যৰ ক্ষতি কৰে তেখেত বন্ধুসকল ভিডিঅ'ৰ শেষত মই আপোনালোকে জৈৱ পদ্ধতিত কেনেকৈ খেতি কৰিব পাৰে তাৰ এটা থুল মূল আভাস মই আপোনালোকৰ আগত দাঙি ধৰিম প্ৰথম কথা হ'ল যে এইবিলাক যিবিলাক কীটনাশক আমি সাধাৰণতে খেতিয়কবিলাক ব্যৱহাৰ কৰোঁ সেইবিলাক আমাৰ শৰীৰত কেনেধৰণে ক্ষতি কৰে বা কি পৰ্যায়ত এটা ক্ষতি কৰে তাৰে মই খতিয়ান দাঙি ধৰিম তে চাওক কৃষক বন্ধুসকল হয়তো আপোনালোকে ক'ব পাৰে যে যদি এইবিলাক কেমিকেল বা ৰাসায়নিক সাৰেই হওক বা কেমিকেল কীটনাশকেই হওক এইবিলাক যদি ইমানেই ক্ষতি কৰে চৰকাৰে এইবিলাক বন্ধ নকৰে কিয় বা এইবিলাক বেণ্ড নকৰে কিয় হয়তো সেইটো প্ৰশ্ন আপোনালোকৰ মনত আহিব পাৰে তে এই কথাটো মই ক্লিয়াৰ কৰি দিওঁ আজিৰ এই ভিডিঅ'ৰ জৰিয়তে যে চাওক যিবিলাক কীটনাশক হওক বা ভেকুনাশক হওক এইবিলাকে চৰকাৰে স্বীকৃতি দিছে যে আপোনালোকে এইবোৰ বজাৰত বিকিব পাৰে কিন্তু কিছুমান নিয়ম বান্ধি দিছে যে যেতিয়া আপোনালোকে খেতিত কীটনাশক ব্যৱহাৰ কৰিব তাৰ এসপ্তাহ দহ দিনৰ পিছতে সেই খেতিৰ পৰা হয়তো বেঙেনাই হওক জলকীয়াই হওক আপোনালোকে বেচিব লাগে নিয়মত আৰু এই নিয়ম বান্ধি সেইবিলাকত হয়তো পাৰ্মিশ্যন দিছে বা সেইবিলাক কোম্পানী বা সেইবিলাক মেডিচিন বেন কৰা নাই কিন্তু এটা বস্তু আমি কম বেছি পৰিমাণে সকলোৱে জানো যিবিলাক আমি খেতিয়ক বা যিসকলে খেতি কৰে বেছিভাগে সত্ৰৰভাগে অশিক্ষিত আৰু এইখিনি বস্তু নজনাৰ কাৰণেই তেওঁলোকে কি কৰে যধে মধে যেতিয়াই তেতিয়াই হয়তো খেতিত কীটনাশকে হওক বা ভেঁকুৰশে হওক স্প্ৰে কৰে আৰু দুদিন বা এদিন পিছতে তাৰ পৰা হয়তো বেঙেনাই হওক জলকীয়াই হওক সেইবিলাক বজাৰলৈ বেচে আৰু সেইবিলাক আমি কিনি খাওঁ গতিকে সেইটোতো একেবাৰে ক্ষতি আমাৰ স্বাস্থ্যৰ ক্ষতি হোৱাটো একেবাৰে স্বাভাৱিক কথা প্ৰথম কথা হৈছে সেইটো যে আমি কৃষকসকলে জানিব লাগে বা আজিৰ এই ভিডিঅ'ৰ জৰিয়তে মই কৃষকসকলকো অনুৰোধ জনাইছোঁ যে আপোনালোকে যেতিয়া কীটনাশক ভেঁকুৰশক আপোনালোকে স্প্ৰে' কৰিব বিশেষকৈ ৰাসায়নিক গতিকে তাৰ কমেও সপ্তাহ দহ দিন পিছতহে সেই খেতিৰ পৰা আপোনালোকে আপোনাৰ যি খেতি কৰিছে সেইবিলাক যাতে বজাৰত বিকিবলৈ লয় মই ভাবোঁ যে আপোনাৰ নিজৰ স্বাস্থ্যটো যেনেকুৱা আপোনাৰ ওচৰত মূল্যৱান গতিকে বেলেগৰ স্বাস্থ্যও মূল্যৱান আমি সকলোৱে জানো আমাৰ স্বাস্থ্যটো যদি আমি ভালে ৰাখোঁ হয়তো পৰৱৰ্তী সময়ত হয়তো আমি বহুত কিবা কিবি কৰিব পাৰিম বা আমি দীৰ্ঘায়ু হ'ম গতিকে সেইখিনি অনুৰোধ মই ৰাখিছোঁ কৃষকসকলৰ প্ৰতি আপোনালোকে নিয়মত স্প্ৰে কৰক আৰু পৰিমাণত স্প্ৰে' কৰক আৰু তেনেধৰণে আপোনালোকে বজাৰত বিকে কৃষক বন্ধুসকল এই ক্ষেত্ৰত মই চৰকাৰক মই এটা আবেদন জনাম বা অনুৰোধ জনাম যে জৈৱ পদ্ধতিৰ খেতিৰ যোনটো পদ্ধতি সেই পদ্ধতিৰ ক্ষেত্ৰত চৰকাৰে কিছুমান আগভাগ ল'ব লাগে খেতিয়কসকলক উৎসাহ যোগাব লাগে যে আপোনালোকে জৈৱ পদ্ধতিৰে খেতি কৰক আৰু আমাৰ যিবিলাক ৰাইচ আপোনালোকেও অলপ সজাগ হওক জৈৱ পদ্ধতি যিবিলাক খেতি কৰা হয় সেইবিলাকত কিন্তু কৃষকে ইমান লাভ কৰিব নোৱাৰে বা লোকচানৰ সন্মুখীন হয় কাৰণটো এইটোৱে যে জৈৱ পদ্ধতিত কৰা যিবিলাক খেতি বা শাক পাচলি সেইবিলাকৰ যোনটো দেখাৰ যোনটো সৌন্দৰ্যতা সেইটো কম হয় তাৰ কাৰণে আমি হয়তো ৰাইজে বা গ্ৰাহকে সেইবিলাক নিকিনো আমি বজাৰত যেতিয়া যাওঁ বেঙেনা হওক জলকীয়া হওক আমি যিবিলাক বজাৰ কৰোঁ বা চব্জি বজাৰ কৰোঁ আমি কিন্তু সদায় চিকচিকিয়াবিলাক আমি চাওঁ যে চিকচিকীয়া ভাল চাইজৰ বা দেখাত ধুনীয়া বেঙেনা বা জলকীয়া ক'ত আছে আৰু আমি বেছি দাম হ'লেও কিন্তু লওঁ কিন্তু এইবিলাকত যে কি কি কেমিকেল ব্যৱহাৰ কৰিছে সেইখিনি বস্তু সেইখিনি সময়ত কিন্তু আমি উপলব্ধি নকৰোঁ কিন্তু আমি মুখত কওঁ যে আমি জৈৱ পদ্ধতিৰে কৰা খেতিৰ হয়তো শাক পাচলি খাব লাগে গতিকে তেনেকৈ ক'লেই নহ'ব আমি বাস্তৱত আমি নিজকে পৰিৱৰ্তন কৰিব লাগিব আমাৰ মাইণ্ডছেট মাইণ্ডছেট আমাৰ চেঞ্জ কৰিব লাগিব যে আমি যাতে সদায় জৈৱ পদ্ধতিৰে খেতি কৰা খেতিৰ শাক পাচলি আমি খাব পাৰোঁ তে যিয়ে নহওক কৃষক বন্ধুসকল ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আপোনালোকে জৈৱ পদ্ধতিত কেনেকৈ খেতি কৰিব পাৰে এতিয়া যিহেতু মূলাৰ বতৰ গতিকে মূলা হওক বা বিভিন্ন শাক পাচলিৰ খেতি হওক এতিয়া আপোনালোকে কম বেছি পৰিমাণে কৰিব আৰু মই আশা কৰোঁ যে আপোনালোকে একেবাৰে জৈৱ পদ্ধতিত কৰক তে জৈৱ পদ্ধতিত যদি আপোনালোকে যিকোনো শাক পাচলি বা চব্জিৰ খেতি কৰিব বিচাৰে প্ৰথম কথাটো হৈছে যে আপোনালোকে তাতে কি কি ব্যৱহাৰ কৰিব জৈৱ সাৰেই হওক বা জৈৱ কীটনাশে কীটনাশকে হওক বা জৈৱ ভিকৰ্ণুশকে হওক যেতিয়া আপোনালোকে মাটি তৈয়াৰ কৰিব তাতে পৰ্যাপ্ত পৰিমাণে আপোনালোকে গোবৰ সাৰ আৰু পচন সাৰ যিবিলাক জা জাবৰ জোঁথৰ গছৰ পাত পৰি যিবিলাক সাৰ প্ৰস্তুত হয় সেইবিলাক আপোনালোকে যথেষ্ট পৰিমাণে ব্যৱহাৰ কৰক আৰু তাৰ লগতে কি কৰিব যিবিলাক গছৰ শুকান পাত বা তেনেকুৱা বস্তু থাকে সেইবিলাক আপোনালোকে জ্বলাওক জ্বলাই ছাই প্ৰস্তুত কৰক আৰু ছাই ব্যৱহাৰ কৰক ছাইয়ে কি কৰিব ছাইত জৈৱ যোনটো বৰণ সেই বৰণ থাকে আৰু বৰণে কি কৰে আমাৰ যিবিলাক বেঙেনা হওক জলকীয়া হওক বা যিকোনো চব্জি হওক বৰণৰ কাৰণে যোনটো চিকচিকীয়া হয় সেই চিকচিকীয়া আপোনালোকে দেখিবলৈ পাব জৈৱ পদ্ধতিত খেতি কৰাৰ পিছত আপোনালোকে ৰাসায়নিক কীটনাশক ব্যৱহাৰ নকৰিলেও হ'ব বা ভেঁকুনাশক ব্যৱহাৰ নকৰিলেও হ'ব তাৰপিছত কৃষক বন্ধুসকল যে আপোনালোকে প্ৰথমতে জৈৱ সাৰ ব্যৱহাৰ কৰক তাৰপিছত আপোনালোকে ভেঁকুৰশক ব্যৱহাৰ কৰক হয়তো জৈৱ ভেঁকুৰশক হয়তো বহুতে জানে বা বহুতে নাজানে যে জৈৱ ভেঁকুৰশক আৰু যিবিলাক ভেঁকুৰৰ কাৰণে আমাৰ হয়তো মূলা শাকেই হওক বা জলকীয়াৰ গছেই হওক যোনটো পাত পচা বা পাত গেলি যোৱা বা গুৰি গেলি যোৱা ভেঁকুৰজনিত বেমাৰ হয় সেইবিলাক বেমাৰ কণ্ট্ৰল কৰিব তাৰ কাৰণে আপোনালোকে মাটিতে আপোনাৰ প্ৰয়োজন অনুপাতে আপোনালোকে জৈৱ ভেঁকুৰশক ব্যৱহাৰ কৰক আৰু এক নম্বৰ জৈৱ ভেঁকুৰশক হ'ল ট্ৰাইকৰদামা এই ট্ৰাইকৰদামা ভিৰি দি পাউদাৰ পাউদাৰ আকাৰত পায় গতিকে আপোনালোকে যদি কৰে আপোনালোকে মাটিত ব্যৱহাৰ কৰিব পাৰে আৰু এই ট্ৰাইগমা ভেৰেদি আপোনালোকে স্প্ৰেৰ কাৰণে ব্যৱহাৰ কৰিব পাৰে মাটিত ব্যৱহাৰ কৰিলে কৰিলে কি হ'ব যোনটো গছ হ'ব সেই গছৰ শিপাৰ লগতে গছজোপাক সুঠাম কৰি ৰাখিব নিৰোগী কৰি ৰাখিব আৰু যদি পৰৱৰ্তী সময়ত আপোনালোকে যদি পাতত স্প্ৰে কৰে গছত স্প্ৰে কৰে তাৰ ফলতে কি হ'ব গছজোপা সুন্দৰ বা ধুনীয়া বা ৰোগমুক্ত হৈ থাকিব গতিকে আপোনালোকে এক নম্বৰত ব্যৱহাৰ কৰক ট্ৰাইকমা ভেৰেদি সাৰ বীজৰ দোকানত এই ট্ৰাইকমা ভেৰেদি আপোনালোকে পাই যাব হয়তো এক কেজি ট্ৰাইকামা ভেৰেদি দুশৰ পৰা আঢ়ৈশ টকা ল'ব গতিকে আপোনালোকে আনি ৰাখক আৰু অলপ অলপকৈ আপোনালোকে ব্যৱহাৰ কৰক তাৰপিছত কৃষক বন্ধুসকল আপোনালোকে যদি যেতিয়া খেতি কৰিব ধৰি লওক আপোনালোকে মূলাৰ খেতি কৰিলে কিন্তু যেতিয়া গছজোপা দিনে দিনে বাঢ়ি আহিব বা পাত বাঢ়ি আহিব তেতিয়া দেখিব যে বিভিন্ন পোক পৰুৱাৰ আক্ৰমণ হ'ব গতিকে এই পোক পৰুৱা আপোনালোকে কেনেকৈ নিয়ন্ত্ৰণ কৰিব তাৰ কাৰণে মই কৈ দিছোঁ বহুত ধৰণৰ জৈৱ কীটনাশক সাৰ বীজৰ দোকানত আজিকালি ওলাইছে বা কোম্পানীয়ে ওলাইছে আৰু সেইখিনি বস্তু এতিয়া প্ৰমাণ হৈছে যে আমাৰ ৰাসায়নিক যিবিলাক কীটনাশক সেইবিলাক বহুত ক্ষতিকাৰক তাৰ কাৰণে কোম্পানীবিলাকে চিন্তা কৰি কি কৰিছে জৈৱ কীটনাশকো কিছুমান ওলাইছে গতিকে সেইবিলাক আনি আপোনালোকে স্প্ৰে' কৰিব পাৰে বহুত ধৰণৰ আছে হয়তো মই ভিডিঅ'ত ক'লে মই যোনটোৰ নাম ক'ম সেইটো হয়তো আপোনালোকে দোকানত নাপাবও পাৰে গতিকে আপোনালোকে দোকানীৰ দোকানীৰ লগত আলোচনা কৰি যে মোক জৈৱ কীটনাশক লাগে এনেকুৱা এনেকুৱা বেমাৰ হৈছে গতিকে কি স্প্ৰে' কৰিব লাগে লাগিব আপোনালোকে পাই যাব তেনেধৰণে কিছুমান ভিটামিন বা পি জি আৰ আপোনালোকে পাই যাব বহুত তেনেকুৱা আছে পিলেটাছ আছে বায়'ভিটা এক্স গ্ৰেনুৱেলছ আছে তাৰপিছত বায়'ভিটা এক্স লিকুইড আছে বা ধনজাইম গ'ল্ড আছে এনেধৰণৰ কিছুমান পি জি আৰ আছে যিবিলাকে কি কৰিব আপোনাৰ খেতিৰ মানদণ্ড দেখাত ধুনীয়া কৰিব চিকচিকীয়া কৰিব আৰু একেবাৰে জৈৱ গতিকে তেনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আৰু জৈৱ এটা কীটনাশক ভেঁকুৰশকৰ কথা মই আজি আপোনালোকক ক'ম একেবাৰে ঘৰুৱা সেইটো হৈছে যোনবিলাক আমি হালধি চব্জিত যিবিলাক আমি হালধি খাওঁ এই হালধি যদি আপুনি সপ্তাহ দহ দিন মূৰে মূৰে আপোনাৰ যি খেতিয়ে নহওক আপোনালোকে যদি পানীৰ লগত মিহলাই প্ৰতি লিটাৰ পানীত দুইৰ পৰা তিনিগ্ৰাম মিহলাই যদি আপোনালোকে এই হালধিৰ গুড়ি একচুৱেলি ঘৰত যিবিলাক হালধিৰ খেতি কৰা হয় বা যোনটো লোকেল হয় সেইবিলাক বেছি কামত দিয়ে আৰু ই হালধি বহুত ভাল এটা ভেঁকুনাশক হয় গতিকে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে চাওক হালধি আমাৰ দেহৰ কাৰণে প্ৰয়োজন আমি কম বেছি পৰিমাণে খাওঁ আমাৰ দেহাটো তেনেধৰণে কাম কৰে গতিকে হালধি আপোনালোকে যদি স্প্ৰে কৰে ই এটা ভেঁকুনাশকৰ কাম কৰিব ঠিকে তেনেকৈ কিয় বন্ধুসকল আপোনালোকে কৰক তে আজিৰ ভিডিঅ'টো বেছি মই দীঘলীয়া নকৰোঁ আশা কৰোঁ মোৰ এই ভিডিঅ' চোৱাৰ পিছত আপোনালোকে জৈৱ পদ্ধতিত খেতি কৰিবলৈ আৰম্ভ কৰিব তেও বন্ধুসকল আশা কৰোঁ আজিৰ এই ভিডিঅ'ৰ জৰিয়তে মই কিছুমান কথা আপোনালোকক অৱগত কৰিব পাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা নিশ্চয় কৰক আৰু আপোনালোকে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো যাতে অসমৰ বা ভাৰতৰ বিভিন্ন ঠাইৰ মানুহে এই ভিডিঅ'টো চাব পাৰে আৰু মই কোৱা কথাবিলাকে যাতে জানিব পাৰে গতিকে কিয় বন্ধুসকল সকলোৱে জৈৱ খেতি কৰক স্বাস্থ্য ভালে ৰাখক এইখিনি কামনা কৰি আজিৰ চমু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ